এয়া উৰুকাৰ দিনাখন তিতাবৰ বজাৰৰ কিছু দৃশ্যাংশ আপোনালোকৰ আগত আগবঢ়াব বিচাৰোঁ। ইয়াত ভোগালীত বিহুৰ সকলো সামগ্ৰী পোৱা যায়। এয়া বজাৰৰ মাজৰ সকলো বস্তু, বজাৰৰ মাজত সকলো বস্তু ওলাইছে, আলু, পিঁয়াজ আৰু ৰিজনেবল প্ৰাইজতে ওলাইছে চব, বিন, মটৰ, আলু, গাজৰ। ইয়াত আচলতে বহুত মানুহৰ ভিৰ হয়, লাহে লাহে আৰম্ভ হৈছে, আমি সোনকালে গৈছিলোঁ আচলতে, লাহে বহুত মানুহেই হয় ইয়াত বজাৰখনত। ইয়াত কাঠ আলু, ৰঙা আলু এইবোৰ ওলাইছিলে। ইয়াত কিন্তু বজাৰত কোমোৰাৰ দাম 100 টকা হৈছিলে, কাৰণ কোমোৰাটো হাঁহ খালে কোমোৰা লাগিবই, সেইকাৰণে কোমোৰাৰ দাম কিন্তু 100 টকা। ইয়াত এইখন মাছৰ বজাৰ, ইয়াত বিভিন্ন ধৰণৰ মাছ ওলাইছিলে আৰু দামো বেলেগ বেলেগ ধৰণৰ। এইটো পিঠিয়া মাছ, ইয়াৰ দাম কেজি 800 টকা। পিতল মাছ ডাঙৰ সৰু বহুত ওলাইছে। এইটো আকৌ চিতল মাছ আছিলে, চিতল মাছৰ কেজি 1000 টকা কৈছিলে। এইটো ভকুৱা মাছ।